বন্ধুসকল, পৃথিবীত এনেকুৱা মানুহ খুব কমে আছে যিয়ে নেকি গান শুনি ভাল নাপায়। এটা কথাই আছে, যিয়ে গান বা সংগীত শুনি ভাল নাপায় নহ'লে সি ভগৱান বা আল্লাহ হ'ব লাগিব, আৰু নহ'লে জন্তু হ'ব লাগিব। তো আমি গান শুনি ভাল পাওঁ নিশ্চয়। বন্ধুসকল, মই আজি আপোনালোকক এটা বম হেডফোন আনবক্সিং কৰিবলৈ ওলাইছোঁ। হেল্ল' বন্ধুসকল, মোৰ নাম মালিক, মোৰ লগত আছে লিলি মাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বন্ধুসকল, যিটো হেডফোন মই আজি আপোনালোকক আনবক্সিং কৰি দেখুৱাম সেই হেডফোনটো হৈছে এইটো। এই হেডফোনটোৰ নাম হৈছে KDM মিউজিক ফৰেভাৰ। চাওক, ইয়াতে লিখা আছে ৰক্স মিউজিক। আপোনালোকে নিশ্চয় গমেই পাইছে ৰক্স মিউজিক মানে কিমান চাউণ্ড কোৱালিটি ভাল হ'ব। চ' মই এইটো আজি আনবক্সিং কৰি দেখুৱাম। খুলিলোঁ, ডাইৰেক্ট আনবক্সিং কৰি দিম আৰু ইমান কথা নাপাতোঁ। চ' ইয়াত আমাৰ মেনুৱেল আছে, নালাগে আমাৰ এইটো। আৰু এইটো ফল্ডেবল হয়, এনেকুৱা আছে, আপুনি এনেকৈ দিব, তাৰপিছত এনেকৈ দিব, কম বেছি কৰিব পাৰিব। আপোনাৰ এই মূৰৰ চাইজ চাই আপোনালোকে সৰু ডাঙৰ কৰিব পাৰিব। আৰু মই এতিয়া মোৰ কাণত লগাম, এনেকৈ ঘূৰাব পাৰিব আৰু মোৰ মূৰটো অলপ ডাঙৰ, চ' এনেকৈ দিম। এনেকৈ আপুনি মূৰত এই হেডফোনটো লগাই বা KDM ৰক্স মিউজিক হেডফোনটো লগাই আপুনি গান শুনিলে আপুনি চাউণ্ড কোৱালিটি বহুত ভাল পাব, বেছো ভাল পাব। আৰু এই হেডফোনটো বহুত ভাল হয়, মই আগতে ব্যৱহাৰ কৰিছোঁ, মানে যোৱাকালি ব্যৱহাৰ কৰিলোঁ, মই এতিয়া আপোনালোকক আনবক্সিং কৰি দেখুৱাই আছোঁ। চ' মোবাইল নাই, মোবাইল এটা আছে, সেইটোত চাৰ্জো নাই, আৰু এটা দি ৰেকৰ্ড কৰি আছোঁ। চ' আপোনালোকে চালে হেডফোনটো, আৰু হেডফোনটো বহুত ভাল হয় মই দেখুৱাইছোঁ। আৰু এই হেডফোনটোৰ দাম হৈছে 799 টকা। আপোনালোকে বজাৰৰ পৰা কিনিব পাৰে, মই হ'লচেল প্ৰাইজত কিনিছোঁ, চ' অলপ কম পাইছোঁ। তো বন্ধুসকল, আপোনালোকে এই KDM হেডফোনটো চালে বা KDM মিউজিক ফৰেভাৰ বা ৰক্স মিউজিক হেডফোনটো চালে, আচলতে বন্ধুসকল এই হেডফোনবোৰৰ নাম হ'ল বুম হেডফোন। আপোনালোকে নিশ্চয় এই হেডফোনটো আনবক্সিং চালে। তো আশা কৰোঁ বন্ধুসকল আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিন্তু বন্ধুসকল আপোনালোকে এই চেনেলটো বা টেকনিকেল এনালাইসিছ চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন আনবক্সিং বা নতুন নতুন ভিডিঅ' আপোনালোকক দিয়ে থাকিম। তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত থকা নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। তেতিয়ালৈকে আপোনালোকে ভাল থাকিব, সুস্থ থাকিব। এই কামনাৰে আজিৰ ভিডিঅ'টো আমি শেষ কৰিলোঁ। থেংক ইউ ছ' মাছ। আৰু আপোনালোকৰ লগত দেখা পাওঁ নতুন এটা ভিডিঅ'তে।